ভিন্ড, আপুনি যোৱাই নাই নেকি? কিবা প্ৰব্লেম হৈছে নেকি ভিন্ড? যাওঁ নে নাযাওঁ তাকে ভাবি আছো। ইমান যদি প্ৰয়োজনীয় কথা নহয় নালাগে যাব। নগ'লে আকৌ ঘৰে আহি ওলাবহি নহয়। আপুনি মেডামক লগ কৰিবলৈ যায় নেকি? কিবা বোলে প্ৰয়োজন আছে? একো প্ৰয়োজন নাই, অনক আমনি কৰা স্বভাৱ নাই জানো। তাকে ময়ো ভাবিছো, কিয় যে মোৰ লগত এনেকৈ লাগি আছে নহয়। আপুনি কিন্তু এতিয়া সাৱধান নহলে পাছত বিপদত পৰিব পাৰে, কৈ দিছো। আপুনি নাযাওঁ বুলি কৈ দিয়ক, অফিচতো এনেও লগ পাবয়ে। অফিচত বোলে পাতিবলৈ অসুবিধা হ'ব। অফিচত পাতিবলৈ অসুবিধা হয় এনেকুৱা কথানে? যাম বুলি কৈয়ে দিলো নহয়, গৈ আহোঁ ৰবা। জানো আপুনি নোযোৱাকৈ থাকিবই নোৱাৰে। কেতিয়াবা কিছুমান কাম মন নগ'লেও কৰিব লগা হয়, উপায় নাই। এতিয়াই মই একো নকওঁ, আগতে কথাবোৰ ভালদৰে বুজি লওঁ, তাৰপাছত দেখা যাব। হেৰৌ শান্তু, তই তাইক খবৰ লৈছ নে জেৰা কৰিছ? মইতো খবৰ লোৱা বুলি ভাবিছো, আপোনাৰ জেৰা কৰাৰ নিচিনা লাগিছে নেকি? নাই নাই, ঠিকে আছে। তাৰমানে জেৰা কৰাৰ নিচিনা লাগিছে, মই কিন্তু এবাৰ জেৰা চেৰা একো কৰা নাই দেই, কথাবিলাক জানিবলৈ মন যোৱাৰ কাৰণেহে সুধিছো। অৱশ্যে গৌতমে কিছু কথা কৈছে, তথাপিতো মই বোলো নিজেই আপোনাৰ পৰা জানো, আপুনি বেয়া পোৱা নাইতো? নাই পোৱা। তাকেতো, কিয় বেয়া পাব? এই ভাল পোৱা বেয়া পোৱা কথা নহয়ও, হ'ল বুলিলো তাই আৰু সেই একে সোপা কথাকে কিমান ক'ব। কালি ৰাতি এপৰলৈকে সেইবোৰ কথাই পাতি আছো, আজি ৰাতিপুৱাও সেই একেখিনি কথাকে কৈ থাকিলে তাই জানো মনত কষ্ট নেপায়। ঠিক আছে ঠিক আছে, এইবিলাক কথা বাদ দিয়ক। বাৰু চাহ একাপ খোৱাবনে? আহা ভিতৰলৈ আহ, আলহীৰ নিচিনাকে ইয়াতে বহি চাহ খাব নালাগে। মোৰো একেবাৰে বহি বহি আমনি লাগিছে, অকণমান পৰিয়েই দিওঁগে। ৰ'ব ৰ'ব, মই ধৰি দিম। এই নেলাগে নেলাগে, মই এতিয়া নিজেই পাৰিম। কি হ'ল? এই মানুহজন মানে আপোনাৰ ভতিজাজনৰ কথা কৈছো, শান্তুৰ কথা কৈছে? অঁ, তেওঁ বাৰু মোক সন্দেহ কৰিছে নেকি মই কিবা মিছা কৈছো বুলি? এ নাই নাই, পুলিচৰ মানুহ নহয়, কথাই তেনেকুৱা। ৰাণী,